পাহাৰপুৰ স্থিত দেউচৰ অঞ্চলক সংৰক্ষিত বনাঞ্চল হিচাপে উন্নতিকৰণৰ প্ৰক্ৰিয়াৰ বিৰুদ্ধে ৰাজহুৱা প্ৰতিবাদ। অসমৰ এগৰাকী প্ৰতিভাশালী অভিনেতা কিশোৰ দাসৰ অকাল মৃত্যুৰ শোকাস্ত ৰাজ্যবাসী। ডিফুৰ লামডিং পথৰ ৰংপাংঠিৰ গাঁৱৰ উচ্ছেদ অভিযান, অসহায় গাঁওবাসী। নমস্কাৰ, আজিৰ প্ৰাইম টাইমলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই গাংগুত্ৰী বৰা। অসমৰ এগৰাকী জনপ্ৰিয় তথা প্ৰতিভাপন্ন অভিনেতা কিশোৰ দাসৰ আজি চেন্নাইৰ এখন চিকিৎসালয়ত অকাল মৃত্যু হয়। অতি কম বয়সতে অভিনয়ৰ জৰিয়তে অসমৰ বোলছবি আৰু টিভি চেনেলৰ বিভিন্ন ধাৰাবাহিকত নিজৰ অভিনয়ৰ দক্ষতা দেখুৱাবলৈ সক্ষম হোৱা এইগৰাকী অভিনেতাই বিগত বহুদিন ধৰি দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈ মুম্বাইৰ এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল যদিও পৰৱৰ্তী সময়ত স্বাস্থ্যৰ অধিক অৱনতি ঘটাৰ বাবে তেওঁক চেন্নাইৰ এখন চিকিৎসালয় স্থানান্তৰিত কৰা হৈছিল। কিন্তু ভাগ্যৰ কি বিড়ম্বনা, অৱশেষত কাল নিয়তিৰ ওচৰত হাৰ মানিবলৈ বাধ্য হৈছিল অভিনেতা কিশোৰ দাস। মাত্ৰ 25 বছৰ বয়সতকৈও কম এগৰাকী আগশাৰীৰ প্ৰতিভাসম্পন্ন অভিনেতা কিশোৰ দাসৰ অকাল বিয়োগত আজি সমগ্ৰ ৰাজ্যবাসী শোকত মিয়মান হৈ পৰিছে। অসমৰ এগৰাকী অতিকৈ জনপ্ৰিয় তথা প্ৰতিভাশালী অভিনেতা প্ৰয়াত কিশোৰ দাসৰ অকাল বিয়োগত আমিও শোক বিহ্বল হৈ পৰিছোঁ আৰু 365 নিউজ ইণ্ডিয়া চেনেলৰ হৈ আমি সকলোৱে তেওঁৰ পবিত্ৰ আত্মাৰ সদগতি আৰু চিৰশান্তিৰ বাবে প্ৰাৰ্থনা জনাইছোঁ। লগতে অভিনেতাগৰাকীৰ সমূহ পৰিয়ালবৰ্গ তথা শুভাকাংক্ষীলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। News Desk Report 365 News India। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ এক নিৰ্দেশনা অনুযায়ী আজি ডিফুৰ লামডিং পথৰ নিকটৱৰ্তী লংপাংঠিৰ গাঁৱত আজি অকস্মাতে এক উচ্ছেদ অভিযান চলোৱা হয়। উক্ত অভিযানকালত কাৰ্বি আংলং জিলা প্ৰশাসনৰ বহুকেইগৰাকী উচ্চপদস্থ বিষয়া তথা আৰক্ষীৰ অৰ্ধসামৰিক বাহিনীৰ সৈতে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যকৰী বিষয়াসকলো উপস্থিত আছিল। উল্লেখযোগ্য যে উক্ত গাঁওখনৰ উচ্ছেদ অভিযান চলোৱা বিষয়ক লৈ ইতিমধ্যে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা ৰংপাংঠিৰ গাঁওবাসীৰ জ্ঞাতাৰ্থে এক জাননীও জাৰি কৰা হৈছিল আৰু ইয়াৰ পৰৱৰ্তী কালচোৱাত উক্ত গাঁওখনৰ বাসিন্দাসকলে তেওঁলোকৰ মৰমৰ গাঁওখনৰ উচ্ছেদ অভিযান নচলাবৰ বাবে বিগত সময়ত ডিফুস্থিত ছেমছন সিং ইংটি মেমৰিয়েল পাৰ্কত প্ৰতিবাদী ধৰ্ণাত বহাৰ লগতে টীম কাৰ্বি আংলঙক এই বিষয়ত পুনৰবাৰ আলোচনা কৰি এক মীমাংসা ল'বলৈ অনুৰোধ জনোৱাৰ উপৰি লিখিতভাৱে স্মাৰক পত্ৰও প্ৰদান কৰা হৈছিল। সেয়া যি কি নহওক, উচ্ছেদিত ৰংপাংঠিৰ গাঁওখনৰ বাসিন্দাসকলৰ অৱস্থা সম্প্ৰতি অতি দুখ লগা হৈ পৰিছে। ये जमीन के ऊपर में कोर्ट में लड़ाई कर रहे हैं क्या? लड़ाई कर रहे हैं ना। फर्स्ट ऑफ ऑल कौन कौन एमा डिमा लड़ा सवाली ठका बाखिंदा होकले एटिया कोट जाबो की कोइबो कुनो ओआदि नुपा होइसे। এনে ক্ষেত্ৰত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে গাঁওবাসীৰ পুনৰ সংস্থাপনৰ কাৰণে নিশ্চয় কোনো ইতিবাচক পদক্ষেপ গ্ৰহণ কৰিব বুলি সৰ্বশ্ৰান্ত হোৱা গাঁওখনৰ ৰাইজে গভীৰ আশাৰে বাট চাই ৰৈছে। ডিফুৰ পৰা অজিত গগৈ, ৰিপৰ্ট 365 নিউজ ইণ্ডিয়া। কলিয়াবৰৰ অতি জনবসতিপূৰ্ণ এলেকা দেউচুৰ অঞ্চলক সংৰক্ষিত বনাঞ্চললৈ উন্নতিকৰণ নকৰিবলৈ দাবী জনাই আজি বৃহত্তৰ দেউচুৰ অঞ্চলৰ সকলো ৰাইজে হাতে হাতে প্লে কাৰ্ড, বেনাৰ আদি লৈ ৰাইজে বিক্ষোভ প্ৰতিবাদ কৰে। উল্লেখযোগ্য যে উক্ত দেউচুৰ অঞ্চলক প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণাৰ পৰিকল্পনাৰে শনিবাৰে কলিয়াবৰৰ ৰাজ্যচক্ৰ বিষয়াই আমগুৰি গাঁও পঞ্চায়ত কাৰ্যালয়ত এক ৰাজহুৱা শুনানিৰ আহ্বান কৰিছিল, যাৰ পৰিপ্ৰেক্ষিতত বৃহত্তৰ দেউচুৰবাসী ৰাইজে চৰকাৰে লোৱা এনে পদক্ষেপৰ বিৰুদ্ধে প্ৰতিবাদ জনাই হাতে হাতে প্লে কাৰ্ড, বেনাৰ আদি লৈ ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হয়। যুগ যুগ ধৰি প্ৰকৃতিৰ সৈতে সহাৱস্থান কৰি অহা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলটোত বসবাস কৰি অহা জনজাতীয় লোকসকলৰ জীৱন আৰু জীৱিকা সুৰক্ষিত ৰক্ষাৰ স্বাৰ্থত সংৰক্ষিত বনাঞ্চলৰ প্ৰস্তাৱ অতি সোনকালে নাকচ কৰিবলৈ চৰকাৰক দাবী জনায় স্থানীয় ৰাইজে।
জনবসতিপূৰ্ণ বৃহত্তৰ দেউচুৰ অঞ্চলক সংৰক্ষিত বনাঞ্চললৈ ৰূপান্তৰ নকৰিবলৈ দাবী জনাই প্ৰায় 5 শতাধিক খিলঞ্জীয়া লোকে আমি তেজ দিম কিন্তু মাটি নিদিওঁ আদি বিভিন্ন প্ৰতিবাদী ধ্বনিৰে চৰকাৰ তথা বন বিভাগৰ প্ৰতি হুংকাৰ জনাই প্ৰতিবাদস্থলী উতাল কৰি তোলে। নিউজ ডেস্ক রিপোর্ট C65 নিউজ ইন্ডিয়া। আমি তেজ দিম কিন্তু আমি মাটি এৰি নিদিওঁ, মানুহ থাকিলেহে জীৱ জন্তু থাকিব। কিন্তু আজি চৰকাৰে যি সিদ্ধান্ত লৈছে অকস্মাত, সেইটো যাতে সিদ্ধান্তটো যাতে নলয় আৰু আমি সেইটো কাৰণে আজি দলে বলে ওলাই আহিছোঁ ৰাইজে সকলোৱে একত্ৰিত হৈ পেলাই, আৰু যাতে পিছলৈ এনেকুৱা হ'ব নোৱাৰে। আৰু এতিয়া ৰাইজে যেতিয়া যি সিদ্ধান্ত লয় সেইটো চৰকাৰে মানে মানি ল'ব লাগিব। আজি কিমান মানুহ গোট খাইছে? ইয়াত হ'ব এতিয়া 2-3 হাজাৰমান মানুহ। ক'ৰ ক'ৰ পৰা মানুহ আহিছে? মানুহ আমাৰ ইয়াত কলিয়াবৰ সমষ্টি। আজিৰ প্ৰাইম টাইমৰ পৰা মই বিদায় লৈছোঁ। চাই থাকিব 365 নিউজ ইণ্ডিয়া।